সুদীর্ঘ 52 বছৰৰ পিছত পৰিয়ালৰ সৈতে মহামিলন ঘটিল 20 বছৰ বয়সতে ঘৰৰ পৰা ওলাই যোৱা মৰাণৰ এজন ব্যক্তিৰ। নিজৰ পিতৃ-মাতৃক বৃদ্ধ বয়সত সেৱা শুশ্ৰূষা কৰিব নোৱাৰাৰ বাবেই বিগত 20 বছৰে নেপালৰ মুক্তিনাথ মন্দিৰত সন্ন্যাসী ৰূপত আছিল মৰাণৰ এইগৰাকী বৃদ্ধ। অসমৰ এজন ইউটিউবাৰে নিৰ্মাণ কৰা এটা 2 মিনিট 14 ছেকেণ্ডৰ ভিডিঅ' আৰু তাৰ পিছতেই সুদীৰ্ঘ 52 বছৰে পৰিয়ালৰ পৰা বিচ্ছিন্ন হৈ থকা দিনচুটীয়াৰ সন্ধান লাভ কৰে মৰাণৰ পৰিয়ালৰ লোকে। দিনচুটীয়াই 1979 চনত ঘৰৰ পৰা ওলাই গৈ অৰুণাচল প্ৰদেশৰ আনিনিত কিছু বছৰ কটোৱাৰ পিছত কেদাৰনাথ আৰু অমৰনাথ মন্দিৰত সন্ন্যাসী হিচাপে থাকিবলৈ লয়। পৰৱৰ্তী পৰ্যায়ত বৃদ্ধ বয়সত নিজৰ পিতৃ মাতৃক শুশ্ৰূষা কৰিব নোৱাৰাৰ ফলত নিগাজিকৈ নেপালৰ মুক্তিনাথ মন্দিৰত সন্ন্যাসী হিচাপে বসবাস কৰি আহিছিল এইগৰাকী দিনচুটীয়াই। অসমৰ ইউটিউবাৰ গৰাকীৰ ভিডিঅ' আৰু সামাজিক মাধ্যমত অসমৰ মন্ত্ৰী বিমল বৰাই ফেচবুকৰ জৰিয়তে শ্বেয়াৰ কৰাৰ পিছতেই পৰিয়ালৰ লোকে চিনাক্ত কৰে দিনচুটীয়াক। তাৰ পাছতেই নামৰূপৰ 4 ভাগিনৰ তত্বাৱধানত আৰু নেপালত বসবাস কৰা তেওঁলোকৰ বন্ধু বান্ধৱৰ সহযোগত দিনচুটীয়াক নেপালৰ পৰা নিজ বাসগৃহলৈ আনিবলৈ সক্ষম হয়। আমাৰতো বহুত আনন্দ লাগিছে, ভাষা নাই মানে ক'বলৈ, কি বুলি ক'ম। ইমান বছৰৰ আগত হেৰাই যোৱা ব্যক্তি এজন যে ঘৰলৈ ঘূৰি আহিছে, তো আমি বহুত বেছি আনন্দিত। আৰু এইখিনি ক্ষেত্ৰতে যিজন ইউটিউবাৰে আমাক ইমানখিনি সহায় কৰিলে তেখেতলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু মোৰ বান্ধৱী পাৰ্বতী, তাইলৈও মানে বহুত বেছি ধন্যবাদ। তাই নেপালত থাকে আৰু তাই আমাৰ টীমটোক মানে আগবঢ়াই লৈ গ'ল সেইখিনিলৈকে, মুক্তিনাথলৈকে। আৰু তেখেতৰ হৈ মানে তেখেতলৈ মই চিৰকৃতজ্ঞ হৈ ৰ'ম আমাৰ পৰিয়ালৰ তৰফৰ পৰা। লগ পালোঁ মানে এতিয়া কি ক'ম বাৰু, বহুতো দুখ লগাই কথা, এনেকুৱা জেগাত যে আছেগৈ আমিতো ভবাই নাছিলোঁ। বহুত মানে বহুতে আৰু দুৰ্গম জেগা, আমিও বহুত সাহসতে গ'লোঁ। দুজনমানতো জ্বৰে হৈ গ'ল, ৰাস্তাত টেবলেট লৈ গৈছিলোঁ, সেইবিলাক খুৱাই মেলি গ'লোঁ। তাৰপিছত মামাক প্ৰথম লগ পালোঁ, লগ পাওঁতে তেখেতে নাহোঁ বুলিয়ে কৈছিলে। তাৰপিছত আমি আকৌ ঘৰৰ লগত কানেকশ্যন কৰি হোৱাটছআপ কল কৰিলোঁ আৰু ফটো দেখালোঁ। তেখেতে এখন ডিক্সনেৰী দি গৈছিলে আমাৰ দাদাজনক, সেইখনো দেখালোঁ। সেইবোৰ দেখুৱাৰ পিছত বহুত সময়ৰ পিছত তেখেত মান্তি হ'ল আহিবলৈ। আহিলেও আকৌ 1 মাহমানৰ পিছত তেখেত ঘূৰি যাম কৈছে, আৰু ইয়াত মানে গৰমৰ কাৰণে থাকিব নোৱাৰিব তেখেত। তাত মানে বৰফৰ ঠাণ্ডা জেগা বহুত, তেওঁ এআঁঠু বৰফতো তাতেই বহি থাকোঁ বুলি কৈছে। সেইকাৰণে আমি এতিয়া গ'লেও তেখেতক আৰু বেছি বাধা দিব নোৱাৰোঁ। তেখেতৰ কথাও যি কৰে, যদি থাকিব বিচাৰে তেতিয়া তেনেকৈও আমি ইয়াত থাকিবলৈ ঠাই দিম, যদি যাব বিচাৰে তেনেকৈ তেওঁ যাবও পাৰে।